মাধৱ মুকুন্দ দীন দয়াল প্ৰণত পালক তুমি গোপাল মাধৱ মুকুন্দ দীন দয়াল প্ৰণত পালক তুমি গোপাল চৌপাশে প্ৰকাশে ৰহন প্ৰদীপ চাপিলা সৰিষে ঋষি সমীপ নাৰদক দেখি উঠিলা হৰি প্ৰণামিলা পাৱে হিৰে হাদৰি কীৰ্তনাঞ্জলি স্তুতি বুলিলা বাণী ও আপোনয়াখনে বহাইলা আনি লক্ষ্মী পানী দেৱ ভিংগাৰ ধৰি অধুৱাইলা ঋষিৰ চৰণ লৈলা পাদুদক শিৰত আনি বুলিলা অমৃত মধুৰ বাণী পবিত্ৰ আজি ভৈলুৰী ক্ষীৰাজ কৰিও আজ্ঞা সাধু কোন কাজ শুনিয়া নাৰদে মাতিলা হাঁহি তোমাৰ চৰণ দেখিলো আখি ব্ৰহ্মা আদি যত পৰম জ্ঞানী অচিন্তে হি এজাক প্ৰবন্ধে আনি সংসাৰ কোপে পৰজিতু জন অতাৰু অৱলম্ব তহজু চৰণ হেন পাদ পদ্ম চিন্তু সদায় তোমাৰ গুণ মুখে ফুৰু গাই তোমাৰ পাৱে নচাৰু কমতি অদিওহি বৰ জগত পতি বুলি তৈৰ উঠিলা ঋষি অদেখিলা পাছে আৰু গৃহ পক্ষী কৰিয়া কৃষ্ণে শাস পৰিশাস অভাদায়ে সহিতে খেল
কাষতে উদ্ধৱ আছে নিৰেখি উঠিলা কৃষ্ণ নাৰদক দেখি আসনে বসাই ধুৱাইলা ভৰি অকেতিখনে আইলা পুচন্ত হৰি তুমি সৰ্বপূৰ্ণ কাম সৈনাখী অপূৰ্ণ কাম আমি গৃহবাসী তথাপি বোলা কি কৰিবে আমি অজন্মক মূৰ সাফালিয়ে স্বামী শুনিয়া নাৰদ বিস্ময় ভৈলা অতৈৰ উঠি আৰ গৃহ গৈলা দেখিয়া লিখি তৈতো দূৰায় আচন্ত বহি শিহু মলায় দেখিলা পাছে আৰু গৃহ পক্ষী স্নানক উদ্যমে আচন্ত মকী ৰাম হৰি ৰাম